একচুৱেলি ঘটনাটোতো গোটেই লাইভ আছিল, আপোনালোকে সবেই দেখিছে, যিমানে চাইছে সবেই বুজি পাইছে তাত সত্যতা কিমান আছে মোৰ ভিডিঅ'টো। বাকী এইটোৱে ক'ম যে আই হেভ ফুল ফেইথ ইন দ্য জুডিচিয়াৰী আৰু এণ্ড নেক্সট থিং ইজ আই হেভ বিন ফ্ৰেম। ছ' এইটোৱে ক'ম আৰু, আই উইল নেভাৰ ষ্টপ ফাইটিং, আই ৰোজ মাই ভইচ এণ্ড আই উইল ষ্টিল কিপ ৰেইজিং মাই ভইচ, ছ' আই উইল নেভাৰ ষ্টপ ইট। And thanks for the guys who tried to frame me and send me to jail. Thanks for making me more strong. Now I'm more stronger. This is an open challenge to you guys. যেতিয়া গোটেই ঘটনা প্ৰথমবাৰ সুধিব বিচাৰিছোঁ, যেতিয়া তোমাৰ গৈছিলে, তোমাৰ কাৰ্যালয়ত গৈছিলে পুলিচৰ পৰা, তাৰপিছত মোৰ কাৰ্যালয়ত গ'ল তেখেত প্ৰথম, মই মোৰ কাৰ্যালয়ত যোৱা প্ৰথমে মই অফিচ গৈছোঁ নৰ্মেলি এজ মাই স্কুল, কাৰণ মোৰ ইউ কপছ ৱান টু মিট, মানে পুলিচ ৰখি আছে তোমাক লগ পাব বিচাৰে, মোক আই এম ফাইন, মই আৰামত আহি যাম, তেখেতলোকে একো টেনশ্যন ল'ব নালাগে। মই দেৰ এণ্ড দেন আই ষ্টাৰ্টেড দ্য লাইভ ভিডিঅ', কাৰণ এভৰিথিং হেপেন লাইভ, চ' মই লাইভ ভিডিঅ' ষ্টাৰ্ট কৰিলোঁ, নামি আহিলোঁ দেন আই নো তেখেতৰ বুটেদি মোৰ ফোনটো আইফোনটো গচকি পেলাই ভাঙিবলৈ ট্ৰাই কৰে, বাট ভিডিঅ'টো লাইভ চলি আছিল, ভিডিঅ'ত ফোনটো পৰি যোৱাও ৰেকৰ্ড আছে। ত' বাকী কি তাৰপিছত আৰু দে ট্ৰাই টু মানে ইম্প'জ, মই নাজানো তেখেতলোকে, আই চ' দেম মানে তেখেতলোকে ফোনত ইনষ্ট্ৰাকশ্যনছ ৰিচিভ কৰি আছিল, কোনোবাই ইনষ্ট্ৰাক্ট কৰি আছিল, মই তেখেতলোকক সুধিছিলোঁ যে ৱাট আৰ দ্য চাৰ্জেছ এগেইনষ্ট মি, তেখেতলোকে একো কোৱা নাছিল, যে তেখেতলোকে মোক ভিতৰত বহাই থয়, আমাৰ কনফাৰেঞ্চ ৰুমত বহাই থয় অফিচত, আৰু যিহেতুতো মোৰ পাৰ্চনেল কেছ আছিল, দে তেখেতলোকে মোৰ অফিচৰ ষ্টাফক ইনভল্ভ কৰিছিল, ত' আই ডোণ্ট এপ্ৰিচিয়েট ডেট, কোনো এপ্ৰিচিয়েট নকৰিব, প্ৰফেচনেল আৰু পাৰ্চনেল লাইফটো মিক্স আপ কৰিছে। এণ্ড দ্য থিং ইজ তাৰপিছত তেখেতলোকে মোক যি হ'ল, মই লাইভে কৰি আছিলোঁ, তেখেতলোকক মই এটা চৰ্ত ৰাখিছিলোঁ আপোনাৰ লাইভ ভিডিঅ'টোত, মানে মই অচি সুধিছিলোঁ যে আপুনি উইল ইউ হেভ টু এগ্ৰি, মই মানে ফুল উইথ মাই মানে হেৰি, মোৰ নিজৰ সন্মতিত মই নিজে গৈ আছোঁ, আই এম কোঅপাৰেটিং, মোক কোনো এৰেষ্ট কৰা নাই, কাৰণ তেওঁলোকৰ ওচৰত একো এৰেষ্ট ৱাৰেণ্ট নাছিল তেতিয়ালৈকে, দে কুডেণ্ট শ্ব' মি এনিথিং, ত' মোক লৈ গ'ল, লৈ যোৱাৰ পাছত মানে মই নিজৰ হেৰি উইলত গৈছোঁ, তেখেতক মই এটা ৰিকুৱেষ্ট কৰিছিলোঁ যে মই লাইভ হৈ থাকিম কিন্তু যেতিয়ালৈকে প্ৰচিডিং শেষ নহয়, তেখেতলোকে একো ক'ব নোৱাৰিলে, তেতিয়া লাইভত একো এগ্ৰি কৰিব নোৱাৰিলে। তাৰপিছত এটা কথা কৈছিল যে আমি যেতিয়া কোৰ্ট পাম, চৰি আমাৰ থানা পাম, তেতিয়া কিন্তু আপুনি একৰ্ডিং টু ছিকিউৰিটি থিংছ ইউ কান গ' লাইভ, মই মই এগ্ৰি কৰিছোঁ তাত। তাৰপিছত তেখেতলোকে মোক পাণবজাৰ হেৰিয়াত লৈ যায়, হস্পিটেলত লৈ যায়, তাৰপিছত মোক দৰৱ কিছুমান হেৰি কৰে, মই ক'লোঁ যে দৰৱ খাবলৈ দিয়ে, একচুৱেলি মোৰ প্ৰেচাৰটো হাই আছিল বুলি, ত' মই খোৱা নাই, কাৰণ আই ৱাজ ৱৰিড বিকজ আই কেন বি ফ্ৰেমড, চ' মই মোৰ একো বিপিও চেক কৰা নাছিল ডক্টৰে, মই তেতিয়া ডক্টৰক নিজে ক'লোঁ যে ছাৰ প্লিজ চেক মাই বিপি বিকজ আই নিড টু ন' ডেট, ত' তেতিয়া মোৰ বিপি হাই আছিল এৰাউণ্ড 157 অ' চামথিং, ত' তেখেতলোকে নৰ্মেল লিখিছিল, মই ক'লোঁ কিয় নৰ্মেল লিখিছে, চাইন কৰ মানে হেৰি কৰক, আই ট'টেলি ডিছএগ্ৰি, মই কোনো মানুহক পইণ্ট কৰি বা এণ্ড আই চে মই গালি দিছিলোঁ, বাট মই কাকো পইণ্ট কৰি পোৱা নাই, ন' ওৱান কেন জাষ্টিফাই ডেট ডেট মই কাৰোবাক পইণ্ট কৰি কৰিছিলোঁ, যেতিয়া মই ডিল কৰি আছিলোঁ মই তেতিয়া আপুনি আপুনি বুলি সম্বৰ্ধনা জনাই তেখেতৰ লগত কথা, মই কাকো অবষ্ট্ৰেক্ট কৰা নাছিলোঁ, মই কাকো অবষ্ট্ৰেক্ট কৰা নাছিলোঁ, ইনফেক্ট মোৰ জানিবলগীয়া ৰাইট থকাৰ পিছত মই জাষ্ট সুধিছিলোঁহে যে হাউ কেন ইউ চেক মাই ডকুমেণ্টছ ইন দ্য এবচেঞ্চ অফ এ হায়াৰ অফিচাৰ, আৰু আপোনালোকে চাবিটো কেনেকৈ লৈ যাব, শুনাই আৰু কয় যে তুমি পুলিচৰ ল'ৰা হয়, নিজে এজন পুলিচৰ ল'ৰা হয়, পুলিচক ছাপৰ্টহে কৰিব লাগিছিল, ন' ডেট ইজ নট মোৰ মৰেল এথিক্সে মোক নকয় যে কোনোবাই কিবা এটা ভুল কৰিব হেৰি কৰ মই ছাপৰ্ট কৰিম, হ'ব পাৰোঁ মই পুলিচৰ ল'ৰা, ডেট ইজ নট এ ক্ৰাইম, মাই ডেট ইজ ইন ইজ অ'ন প্লেচ, হি ইজ ডুইং ইজ ডিউটি ইন ইজ অ'ন প্লেচ, চ' ক'বলৈ গ'লে বহুত কথা, ত' জাষ্ট ওলাইছোঁ আজি আফটাৰ আই থিংক 4 ডেজ হৈ গ'ল নেকি, আই এম অলছ' নট চিয়'ৰ, ত' ইভেন দ্য জেইলাৰ্ছ এণ্ড অল দে অলছ' ছেড তুমি পুলিচৰ ল'ৰা হয় এনেকুৱা কৰিব নালাগিছিল, বাট এনেকুৱা মানে আই এম নট এ ক্ৰিমিনেল, মই একো ক্ৰাইম কৰা নাই, আই জাষ্ট মই নিজৰ ৰাইট, বাট দে ওন্ট বি নেভাৰ দে দে কেন নেভাৰ বি ছাকচেছফুল ইন দেট। তোমাৰ পদক্ষেপটো ইতিমধ্যে সকলো জেগাতে বিয়পি পৰিছে, সকলো জেগাৰ পৰা ৰিয়েকশ্যন আহিব ধৰিছে, আৰু তেনে স্থলত আৰক্ষীয়ে কৈছিল যে তুমি হেলমেট পিন্ধা নাই বা পুলিচৰ নিজৰ ডেটৰ কথা কোৱা বুলি তেনেকুৱা কিছুমান অভিযোগ আনিছে, সেই ক্ষেত্ৰত তুমি সেই স্থানত যেতিয়া আছিলা তেতিয়া সেই তোমাক সেই ডাইৰেক্টলি কি ক'ব বিচাৰিবা অহাকালত? চি গাইজ মই এই কথা ক'ম, আই এম বাইকাৰ বাই পেচন এণ্ড প্ৰফেশ্যন, ভিডিঅ'টো যদি আপোনালোকে ভালকৈ এনালাইজ কৰে, মোৰ হাতত এটা হেলমেট আছিল, ত' সেইটো মে বি পুলিচ মানুহজনৰ আছিল নেকি, বিষয়াজনৰ আছিল নেকি, আৰু এটা মই কথা শুনিব পাইছোঁ বিকজ মাই ফ্ৰেণ্ডছ কাম এণ্ড আপডেট মি ইন জেইল, দে কাম টু মিট মি, ত' তেখেতলোকে কৈছে যে মই হেলমেট পিন্ধা নাই, তেখেতলোকে মোক ৰখাইছিল আৰু মই নৰখা দেখি দৌৰি গৈ ৰখালে, পুলিচ বাহিনী ছুপাৰমেন নেকি, মই এটা কথা সুধিব বিচাৰোঁ, ছুপাৰমেন নেকি আপোনালোকে,
তারপর মানে যেটা ভিডিওটা হেৰি করলো যেটা লাইভ করে আসলো কিন্তু চারি পাঁচজন আর্ম মানুষ মোক ধরে রাখব নয়ালে ঠিক আছে মানে গিল্টি আসিল আপনার ইমানে কম স্ট্রেংথ আছে পাঁচজনে মোক ধরে রাখব নয়ালে তো সেইটাই আর মানে তাতে আপনার গম পাইছে কি দূর সত্য কি দেউতার কথা তুমি স্পষ্ট কইছিলা নাকি দেউতার কথা কইছিলা নাকি দেউতার কথা কিবা কইছিলা নহয় নহয় মই জাস্ট কইছিলো যে মই মোক সুধাত তেখেতে প্রশ্ন কইলে তই কোন তো মই কলো যে মই ল এবাইডিং সিটিজেন অফ ইন্ডিয়া প্লাস মই আই রেসপেক্ট ইউ গাইজ বিকজ মোৰ দেউতাও সেইটো ডিপার্টমেন্টরে এজন চাকরিয়াল হয় সো আই হ্যাভ নো কমপ্লেইন্টস এগেইনস্ট দ্য ডিপার্টমেন্ট তো আই নেভার ইউজ মাই ড্যাডস নেম এটো মানে মোৰ লগত ফোর্থ টাইম হৈছিল আগর তিনিবার মই একো দাঙি নধরার কারণে মেবি বস্তুটো হেৰি হৈ আছে ইচ্ছা করলে মই সবরে হেৰিটো কৰিব পাৰো তো এতিয়া লেট ইট বি বাট দিস থিং শুড নট গো বিকজ মোক ভৰাইছে বিকজ আই উইল অপেনলি সে আই এম ইনোসেন্ট এভরিওয়ান নোজ আই এম ইনোসেন্ট আই হ্যাভ বিন ফ্রেমড তো বাকিখিনি এতিয়া ইমান নকওঁ আৰু যিহেতু জেলৰ পৰা ওলাইছো আই উইল থিংক হাউ আই উইল প্ৰচিড ইন দিছ সো থেংক ইউ এভরিওয়ান হু কেম হিয়াৰ আৰু তোমাৰ ফেচবুকত ফেচবুকত I really appreciate each and every one of them who supported me because thank you everyone, thank you whoever is supporting and whoever isn't. I'll reply each and everyone if possible. I'll answer to each guy who comes up with an allegation. I will answer him on the face. That's it.